নমস্কার সকলকে স্বাগতম জানাইছো মোর চ্যানেলৰ অন্য এটি ব্লগলে আৰু আজি ব্লগটো সম্পূৰ্ণ বিশেষ আপোনালোকে ব্লগটো হেখলৈকে চাই থাকিব খুব ভাল পাব আজি এজন খুব মেধাবী ছাত্রৰ লগত আপোনালোকক চিনাকি কৰাই দিব ওলাইছো সকলোৱে মোৰ থাম্বনেইলটো চাই হয়তো গমেই পাইছে কাৰ লগত চিনাকি কৰাই দিম হয় যিটো মেডিকেলৰ এন্ট্ৰেন্স এক্সামিনেশ্যন হয় অল ইণ্ডিয়া বেচিছত নীটৰ সেইটো এইবাৰ ক্লিয়াৰ কৰিছে প্ৰতীক সূৰিয়া পাটোৱাৰী আৰু সকলোতকৈ গৌৰৱৰ কথা এইটো যে সি মোৰ ভাইটি হয় সি বুলিয়ে কৈছোঁ মোতকৈ বহুত সৰু হয় মোৰ নিজৰ মাহীৰ ল'ৰা গতিকে আমাৰ বহুত বেছি ভাল লাগিছে আপোনালোকক তাৰ লগত চিনাকি কৰাই দিবলৈ পায় আৰু গোটেইখিনি কথা তাৰ লগত কথা পাতিলে আপোনালোকে গোটেইখিনি গমেই পাব সি কেনেকৈ পঢ়িছিলে কেনেকৈ এইবাৰ নীট ক্লিয়াৰ কৰিলে তাৰ প্ৰিপাৰেশ্যন কেনেকুৱা আছিলে আৰু ভৱিষ্যতৰ প্ৰজন্মই যদি কোনোবাই এই লাইনটোত যাব বিচাৰিছে তেনেহ'লে এই ভিডিঅ'টো চালে সহায় হ'ব বুলি আশা কৰিছোঁ ব্লগটো শেষলৈকে চাব ত' এয়া হ'ল প্ৰতীক সূৰিয়া পাটোৱাৰী তোমাক স্বাগতম জনাইছোঁ মোৰ চেনেললৈ তোমাৰ ভৱিষ্যত আৰু উজ্জ্বল হওক তাকে কামনা কৰিছোঁ এতিয়া বহা কথা পাতোঁ অকণমান ব'লক এতিয়া প্ৰতীকৰ লগত কথা পাতোঁ আৰু প্ৰতীকক আমি সকলোৱে ঘৰত ভুমন বুলি মাতোঁ সেইবাবে মই ভুমন বুলিয়ে কৈছোঁ নমস্কাৰ মোৰ নাম প্ৰতীক সূৰিয়া পাটোৱাৰী আৰু মই এইচ এছ এল চি নীট ফ্ৰান্স স্কুলৰ পৰা পাছ কৰিছোঁ আৰু হায়াৰ ছেকেণ্ডাৰী স্পেক্ট্ৰাম গুৰুকুল নলবাৰী ফ্ৰান্সৰ পৰা পাছ কৰিছোঁ আৰু এইবাৰ নীট 2024ত মই 655 স্ক'ৰ কৰিবলৈ সক্ষম হৈছোঁ আউট অফ 720 খুব ভাল লাগিছে মানে সঁচাকৈ এক গৌৰৱৰ অনুভৱ আৰু যিটো আমাৰ গোটেই পৰিয়ালটোৱে মানে অনুভৱ কৰিছোঁ খুব ভাল লাগিছে এতিয়া মই জানিব বিচাৰিছোঁ আৰু সকলোকে জনাবও বিচাৰিছোঁ তুমি এই এক্সামটোৰ কাৰণে প্ৰিপাৰেশ্যন কেনেকৈ কৰিছিলা মানে পঢ়িছিলা কেনেকৈ আৰু আগৰ পৰাই তোমাৰ এইম আছিলে নে মানে এইটো মেডিকেল লাইনত যোৱা একচুৱেলি মোৰ মেডিকেল লাইনত যাবলৈ আগৰ পৰাই এইম আছিল একচুৱেলি যেতিয়া মই বস্তুবোৰ মানে নিজৰ ফালৰ পৰা বহুত ভালকৈ জনা নাছিলোঁ তেতিয়া মোক বস্তুখিনিৰ প্ৰতি মা দেউতাই সজাগ কৰি দিছিলে যে নীটৰ এক্সাম দিলে এনেকুৱা এনেকুৱাকৈ ডক্টৰ হ'ব পাৰি পিছলৈকে অমুক স্কোপ আছে গোটেইখিনি মোক মা দেউতাই কৈছিলে তাৰপিছত বস্তুটোৰ প্ৰতি মোৰো ইণ্টাৰেষ্ট মানে দিনে দিনে বাঢ়ি গ'ল আৰু যেতিয়া মই মানে কলেজত যেতিয়া বায়'লজি স্পেচিয়েলি পঢ়োঁ তেতিয়া বায়'লজিত যেতিয়া মোৰ ইণ্টাৰেষ্ট আহিল তেতিয়া মোৰ মনে কৈছিলে আৰু যে মই যদি ভালকৈ বায়'লজি ফিজিক্স কেমেষ্ট্ৰি যোন তিনিখন ছাবজেক্ট লাগে নীটৰ কাৰণে যদি গোটেই তিনিখন ভালকৈ পঢ়োঁ তেতিয়াহ'লে মোৰ নিশ্চয় ক্ৰেক হ'ব কিন্তু পঢ়িব খুব ভালকৈ লাগে আৰু তুমি এই জাৰ্ণিটোৰ কথা মানে আমাৰ লগত শ্বেয়াৰ কৰিলে ভাল পাম আৰু এইখিনিতো জানো মানে তুমি বহুতখিনি কষ্ট কৰিছা মানে গোটেইখিনিয়ে গম পাওঁ চাব গ'লে তোমাৰ পঢ়া কেনেকৈ পঢ়িছিলা মাহীৰ পৰা গোটেইখিনি গম পাওঁ আৰু মানে এনেকুৱা হয় কিছুমান আমাৰ ফেমিলি ফাংচনছ থাকে তাত মানে ভুমনক দেখা নাপাওঁ তেতিয়া আমি মাহীক সোধোঁ যে ভুমন কিয় অহা নাই তেতিয়া মাহীয়ে কয় তাৰ প্ৰিপেৰেশ্যনত লাগি আছে ত' গোটেইখিনি গমেই পাওঁ আৰু সি কেনেকৈ কষ্ট কৰি পঢ়িছিলে এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ ভুমন তোমাক মানে এইবাৰ তুমি ভাবিছিলানে এক্সামৰ আগতে যে এইবাৰ ক্ৰেক কৰিমেই আৰু একচুৱেলি মই হায়াৰ ছেকেণ্ডাৰী দি উঠি পিনে এবছৰৰ কোচিং কৰিছিলোঁ এল এন কেৰিয়াৰ ইনষ্টিটিউট গুৱাহাটীত কিন্তু তাৰপিছত মোৰ ফালৰ পৰা মইতো তেতিয়াও 100% দিছিলোঁ আৰু কিয় নাজানো মোৰ একচুৱেলি মক টেষ্ট দিয়া অলপমান লেকৰ কাৰণে হ'ব চাগে মোৰ এই মানে লাষ্ট নীট 2023 ক্ৰেক নহ'ল কিন্তু সেইটো ক্ৰেক নোহোৱা মানে এইটো নহয় যে মই তাৰ কাৰণে কষ্ট কৰা নাছিলোঁ মই যথেষ্টখিনি কষ্ট কৰিছিলোঁ গতিকে সেইবাবে মোৰ নিজৰ ফালৰ পৰা মনত এটা বিশ্বাস আছিলে যে আৰু এবাৰ এটেম্প দিলে কিজানিবা হৈ যায় কিন্তু একচুৱেলি এবাৰ মানে এবছৰ ড্ৰপ দি এবাৰ যেতিয়া ফেইল হওঁ তাৰপিছত আকৌ নিজৰ মনত সিমানখিনি সাহস মানে গোটোৱা সেইটো মানে অলপমান মানে কঠিন হৈ পৰে আৰু সেইখিনি টাইমতে নিজৰ ফেমিলি মেম্বাৰ্ছৰ বহুখিনি ৰোল আহি পৰে যোনটো মই যথেষ্টখিনি মা দেউতা আৰু দাদাৰ পৰা পাইছোঁ মোক মা দেউতা দাদাই কেতিয়াও মানে এইটো কথা কোৱা নাছিলে যে মন তই আকৌ নালাগে দিবলৈ তোৰ আৰু দিলে আৰু এটা বছৰ নষ্ট হ'ব মোক এইটো কথা কেতিয়াও কোৱা নাই মোক খালি মা দেউতা দাদাই এটা কথাই কয় যে মন যদি তোৰ নিজৰ ওপৰত বিশ্বাস আছে তেন্তে তই আকৌ এবছৰ এবছৰ ড্ৰপ দি ট্ৰাই কৰি চা যদি হয় হ'ব নহ'লেও নাই আৰু এই যদি হয় হ'ব নহ'লেও নাই কথাখিনি শুনাত বহুত চিম্পল কিন্তু যেতিয়া এইখিনি কথা এজন ঘৰৰ মানুহৰ পৰা আহিব নিজৰ মনটো মানে খুব মানে ভাল লাগে যে ছাপৰ্ট এটা থাকে আৰু
মই মানে বেছিকৈ ভালকৈ কিয় গম পাওঁ মানে মাহঁতৰ ঘৰতে আছিলে বুমন আৰু ডাঙৰ ভাইটি আৰু ডাঙৰ ভাইটিটো এতিয়া মুম্বাইত থাকে কিন্তু মানে তাৰ পঢ়াৰ কাৰণে ভাইটিয়ে প্ৰায় ছুটি লৈ লৈ পেলাই আহে আৰু তাক গাইড কৰে তো বহুতখিনি মানে সিও তাৰ লগত কষ্ট কৰিছে আৰু মাহী মহাৰ কথাটো নকয় আৰু মানে কেতিয়াও কৈ শেষ কৰিব নোৱাৰো মাহীও মানে বহুতখিনি আৰু অকল ইয়াত বুলি নহয় কেতিয়াবা কিছুমান ফাংচনত মাহীকো দেখা নাপাওঁ মানে ইয়াৰ লগতে থাকে কিন্তু পঢ়াৰ ক্ষেত্ৰত মানে সম্পূৰ্ণ সি অকলে আৰু নিজে আগবাঢ়ি গৈছে আৰু যিমানখিনি পাৰে সেই হিচাপে সি সফলতাও পাইছে সেইকাৰণে আমি বহুতেই সুখী এইবাৰ তুমিতো নীট মানে ক্ৰেক কৰিলা চ' এইবাৰৰ জাৰ্ণিটো মানে আমাৰ লগত শ্বেয়াৰ কৰা এইবাৰ একচুৱেলি মই যেতিয়া ড্ৰপ দিম বুলি ডিচিজনটো ফাইনেলি ল'লোঁ ঘৰৰ মেম্বাৰ্ছবিলাকৰ লগত তাক ডিছকাছ কৰি তেতিয়া মই ভাবিলোঁ যে এইবাৰ কোচিংটো কিয়নো অনলাইন কৰি চাওঁ কাৰণ যোৱাবাৰ মই অফলাইন কৰিছিলোঁ আৰু অফলাইন কৰাৰ পৰা মোৰ সিমান এটা লাভ নহ'ল সেইকাৰণে এইবাৰ মই একচুৱেলি পি ডাব্লিউ অনলাইন এডমিশ্যনটো ল'লোঁ ফিজিক্সৱালা অনলাইন য়াকিম 2.0 বেটছটোৰ নাম গোটেই বছৰ তাত টিচাৰ্ছবিলাকে বহুত ডেডিকেশ্যনেৰে পঢ়ায় মানে কেতিয়াবা মানে হোলী থাকে বা বিভিন্ন ধৰণৰ ফেষ্টিভেল যেনেকুৱা দিৱালী আনকি সিহঁতে সেই ফেষ্টিভেলবিলাকতো ক্লাছ কৰে আৰু এই সিহঁতে যি হিচাপত ক্লাছ কৰে বা যি হিচাপত কুৱেশ্যনছ প্ৰেক্টিছবোৰ কৰিব দিয়ে গোটেইখিনি মই সিহঁতৰ মানে একদম ৰিলিজিয়াছলি ফ'ল' কৰিছিলোঁ যোনজন টিচাৰে যোনটো কথাই কয় সেইটো কথা মই কেতিয়াও নেগলেক্ট নকৰিলোঁ যদি কেতিয়াবা কিবা এটা কাম কৰি থ'বও দিয়ে জানো মই সেইজন টিচাৰে ডেফিনেটলি মই গম নাপাব মই কৰিলোঁ নে নকৰিলোঁ কিন্তু মই কেতিয়াও নিজক এইটো ক্ষেত্ৰত এটলিষ্ট ফাঁকি দিয়া নাছিলোঁ মোক যোনে যি যেনেকৈ কৈছিলে তেনেকুৱাকৈ মই কৰিলোঁ আৰু প্লাছ আৰু গোটেই বছৰ কিন্তু কনচিষ্টেণ্টলি পঢ়িব লাগে একচুৱেলি এনেকুৱা নহয় যে 16-17 ঘণ্টা পঢ়িব লাগে বা বহুত টাইম পঢ়িব লাগে সেইটো মই নকওঁ কিন্তু মই এইটো কথা ক'ব বিচাৰিম যে ডেইলিৰ বেচিছত 8-10 hours যদি ষ্টাডি হয় কনচিষ্টেণ্টলি তেতিয়া মানে মোৰ দেশ নিতৰ হয় আৰু একচুৱেলি নীট এক্সামটো ক'ব গ'লে বেছি IQ-ৰ ওপৰত ডিপেণ্ডেণ্ট নহয় নীট এক্সামটো একচুৱেলি মোৰ অফ মানে একুৰেচি বেছি মানে ইম্পৰ্টেঞ্চ নীট এক্সামত কাৰণ কিয় যদি আমি টেকনিকেলি চাওঁ 180 মিনিটছ থাকে এণ্ড 180 কুৱেশ্যনছ এণ্ড পাৰ কুৱেশ্যন 1 মিনিট আৰু যদি আমি আৰু ডিটেইলত চাওঁ এটা কুৱেশ্যনত 1 মিনিট লাগিল মানে কুৱেশ্যনটো পঢ়োঁতে আৰু কুৱেশ্যনটো বুজোঁতে ভালকৈ 30 ছেকেণ্ডছমান ডেফিনেটলি বুজিছে তো তাৰপিছত বাকী থাকিল জাষ্ট 30 ছেকেণ্ডছ তো সেই 30 ছেকেণ্ডছত ব্ৰেইনে কুৱেশ্যনটো কেটচ কৰিব লাগিব কেটচ কৰি পিনে মোৰ এনচাৰ ৰাইট এনচাৰটো মই টিক কৰিব লাগিব টিক কৰি আকৌ মই OMR-টো ফিল আপ কৰিব লাগিব যোনটো মই ডেফিনেটলি ক'ম ইমান এটাও সহজ নহয় কিন্তু সেই মানে এইটো নহয় যে বস্তুটো ইম্পচিবল ডেফিনেটলি পচিবল বাছ তাৰ কাৰণে লাগে সাধনা আৰু অকণমান কষ্ট বহুতখিনি কথাই গম পালোঁ তোমাৰ পৰা এতিয়া সেই কুৱেশ্যন এটা কৰিব বিচাৰিছোঁ মানে তুমি তোমাৰ ফালৰ পৰা কিবা এডভাইচ দিব বিচাৰা নেকি যিখিনিয়ে ধৰা মেডিকেলৰ কাৰণে যাব বিচাৰিছে আচ্ছা সেইটো ক্ষেত্ৰত মই এটা কথা কওঁ যেনেদৰে বায়ে অলপ আগতে ক'লে যে মই ফেমিলি ফাংচনছ যিমান পাৰি সিমান এভইড কৰিছিলোঁ কথাটো হয় কিন্তু তাৰ মাজত আকৌ মই বহু ফেমিলি ফাংচনছত ডেফিনেটলি গৈছিলোঁও কিন্তু গ'লেও এইটো কথা মই এভৰি মানে টাইম মেক শ্যৰ কৰিছিলোঁ যে যাতে মোৰ যোৱা টাইমখিনি যাতে মই কিবাকৈ হ'লেও নেক্সট ডে মেকআপ কৰিব পাৰোঁ কাৰণ মানে কিয় গোটেই দিনটো যদি মানে অলপ মানে ৱেষ্ট হৈ যায় তেতিয়া মানে অলপ মেকআপ কৰা যদি মেকআপটো যদি নহয় তেতিয়া পিছলৈকে বস্তুটো অলপ প্ৰব্লেম দিব পাৰে বুলি ভাবিছিলোঁ মই যিহেতু সকলোৰে ক্ষেত্ৰত নহয় সেইকাৰণে মই যিমান পাৰোঁ মেকআপ কৰিবলৈ ট্ৰাই কৰিছিলোঁ আৰু এটা কথা ক'ব বিচাৰিম এইটো মানে বিশেষকৈ মোৰ ক্ষেত্ৰত মানে হৈছিলে আৰু যে মই যেতিয়া মানে ছ'চিয়েল মিডিয়া মানে ইউজ কৰিছিলোঁ আৰু বহুত মানে প্ৰিপাৰেশ্যনৰ অলপমান আগত তেতিয়া ইউজ কৰোঁতে মোৰ মানে এইটো এনেকুৱা লাগিছিলে যে মোৰ লগৰবিলাকে অমুকত এনজয় কৰি আছে অমুকত ঘূৰি আছে তো মানে সেইটো বস্তু দেখি মোৰ এনেকুৱা লাগে যে মইতো দিনটো ঘৰত বহি পঢ়া শুনা কৰি আছোঁ কিন্তু কোনোবাই নিশ্চয় লাইফ এনজয় কৰি আছে আৰু সেইটো ক্ষেত্ৰত তাৰমানে মোৰ অকণমান মনৰ পৰা বেয়া লাগিছিলে যে মই যিহেতু মানে সেইটো লাইফ এতিয়া মানে এনজয় কৰিবলৈ পৰা নাই আৰু সেইটো চবৰে ক্ষেত্ৰত বেলেগ বেলেগ এইটো মানে এইটো নহয় যে কোনোবাই ছ'চিয়েল মিডিয়া ৰাখিব নোৱাৰে কিছুমান ছাত্ৰ ছাত্ৰী ডেফিনেটলি এনেকুৱাও আছে যোনে এইবিলাক কথা যাৰ মাইণ্ডত বেছি এফেক্ট নকৰে কিন্তু মোৰ ক্ষেত্ৰত তাৰমানে মোৰ অলপমান এফেক্ট কৰিছিলে যাৰ কাৰণে মই মানে ছ'চিয়েল মিডিয়াৰ পৰা যিমান দূৰত পাৰি সিমান দূৰত থাকি চলিছিলোঁ গোটেই বছৰ তাৰপিছত মানে এনেকুৱাকৈ মানে মই এইটো কথা ক'ব বিচাৰিম যে যদিহে মানে নিজৰ মনত অকণো মানে ডাউট হয় যে বেলেগক দেখি মানে যে নিজৰ মনত অলপ বেয়া লাগে তেতিয়া এভইড কৰাটো ভাল আৰু কাৰণ কি এবছৰৰে কথা সদায়টো এভইড কৰিব নালাগে এবছৰ বহুত সোনকাল গুচি যায় যদি এটা কামত লাগি থাকে বহুত ভাল
ভাল লাগিলে গুমন গোটেইখিনি কথা গম পালোঁ আজি, যদিও জানিছিলোঁ গোটেইখিনি, তথাপি আজি আৰু ভালকৈ গম পালোঁ। চ' বহুত ভাল লাগিলে আৰু আপোনালোক সকলোকে জনাব পাৰিও মই সুখী, গুমনৰ জাৰ্ণিটো কেনেকৈ সি আগবাঢ়ি আহিলে ইমানখিনি সফলতা পালে। আৰু এইবাৰ যিহেতু নীটৰ টোটেল এক্সপিৰিয়েঞ্চ আছিলে এপ্ৰক্সিমেটলি 25 লাখ, তাৰ ভিতৰত 45,000 ছিটছ আছিলে। তো এইবাৰ আমি আশা কৰিছোঁ যেন মানে গুমনে জি এম চি এইচত পাই ছিটটো, আৰু যিহেতু এইবাৰ তাৰ যোৱাবাৰতকৈ বহুত বেছি ভাল মাৰ্কছ আছে, চ' এইখিনি আশা কৰিছোঁ আৰু মানে গুমনৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব মোৰ ভাইটিটো যেন আকৌ আগলৈ আগবাঢ়ি যায়, ৰাইজৰ হকে ভাল কাম কৰিব পাৰে, এইখিনি আশা কৰিলোঁ। এইখিনি কৈয়ে ব্লগটো শেষ কৰিব ওলাইছোঁ। গুমন থেংক ইউ, থেংক ইউ আইজনী, সময় দিয়াৰ বাবে পঢ়াৰ মাজত, থেংক ইউ। তোমাকো ধন্যবাদ আইজনী, বা মোৰ গোটেই নীতৰ জাৰ্ণিটোৰ কথা তুমি মানে আজি তোমাৰ চেনেলত চবকে পোৱাৰ বাবে ক'বলৈ সুযোগ দিয়া, থেংক ইউ। নমস্কাৰ সকলোৱে, আশা কৰিছোঁ ব্লগটো চাই ভাল পাইছে আৰু প্ৰতীকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। এটা কথা ক'ব বিচাৰিছিলোঁ শেষত, ভিডিঅ'টো একচুৱেলি শ্বুট কৰিছিলোঁ জুন মাহতে যেতিয়া নীটৰ ৰিজাল্ট ওলাইছিলে। মোৰ যিয়ে আগৰ ব্লগটো চাইছে তেওঁলোকে হয়তো গোটেইখিনি গম পাব, আৰু যদি কোনোবাই চোৱা নাই তেনেহ'লে প্লিজ চাব। ভিডিঅ'টো শ্বুট কৰিছিলোঁ যদিও আপলোড কৰিব পৰা নাছিলোঁ এটা কাৰণতে, বহুতে চাগে গমেই পায় নীটৰ ৰি এক্সাম হোৱা কথা চলি আছিলে, অকণমান ৰিজাল্টৰ ক্ষেত্ৰত কণ্ট্ৰভাৰ্চি হৈছিলে, সেইটো কাৰণে আপলোড মই কৰা নাছিলোঁ। আৰু বহুত বেছি এটা চিন্তা হৈ আছিলে এগেইন মানে এক্সাম পাতিব নেকি, ৰি এক্সাম হ'ব নেকি। ৰি এক্সাম হ'লে মানে কি হয়, যিজন ষ্টুডেণ্টে ইমান কষ্ট কৰি পেলাই পঢ়ি শুনি পাছ কৰি পেলাই এগেইন এক্সাম দিবলৈ, সেই মানসিকতাটো আগৰ দৰে নাথাকিবও পাৰে। চ' সেইটো কাৰণে অকণমান মানে চিন্তা হৈ আছিলে গু মনক লৈ পেলাই। আৰু ফাইনেলি সুপ্ৰিম কোৰ্টেও ৰায় দিলে যে আৰু ৰি এক্সাম নহয়, গতিকে ই এটা বহুত বেছি সুখৰ খবৰ। এতিয়া সেই চিন্তাটো দূৰ হ'ল, ফাইনেলি গোটেইখিনি ঠিক ঠাক হ'ল, ৰি এক্সাম নহ'লে। আৰু এইটো ভাল লাগিছে যে বুমনৰ মাৰ্কছৰ ক্ষেত্ৰত অকণমানো খেলি মেলি নাই হোৱা, ই 655 out of 720 পাইছিলে, তো সেইটোৱেই হৈ আছে। আৰু তাৰ ৰেংকত সি অকণমান আগুৱাইহে গ'ল মেৰিট লিষ্টত, মানে ষ্টেটৰ ভিতৰত 220 হ'ল তাৰ ৰেংকটো। চ' বহুতেই বেছি ভাল লাগিছে, আমি বহুত বেছি গৌৰৱ অনুভৱ কৰিছোঁ বুমনক লৈ। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। আকৌ আহিম পুনৰবাৰ এটি নতুন ভিডিঅ' আৰু ইণ্টাৰেষ্টিং ভিডিঅ' লৈ, তেতিয়ালৈকে চাই থাকিব। আৰু যদি কোনোবাই মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰা তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। পুনৰবাৰ ধন্যবাদ জনালোঁ, আজিলৈ আহিছোঁ, ধন্যবাদ।